আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল ক্ৰিয়েটিভ থটছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, যোৱাবাৰৰ ভিডিঅ'টোত আমি শ্বেয়াৰ মাৰ্কেটৰ এটা সম্যক ধাৰণাৰ বিষয়ে আলোচনা কৰোঁ। আজিৰ এই ভিডিঅ'ত আমি এজন সাধাৰণ মানুহে বুজিব পৰাকৈ শ্বেয়াৰ মাৰ্কেটৰ কৰ্মপ্ৰণালী আৰু আমি এই মাৰ্কেটৰ লগত কি কি ধৰণেৰে জড়িত হ'ব পাৰোঁ তাৰ বিষয়ে আলোচনা কৰিম। যোৱা ভিডিঅ'টোত আলোচনা কৰাৰ দৰে ব্যৱসায়ৰ উন্নতিৰ বাবে যদি কোম্পানী এটাৰ কিছু অংশ শ্বেয়াৰ ৰাইজৰ মাজত বিক্ৰী কৰিবলৈ সিদ্ধান্ত লোৱা হয়, তেন্তে এই ক্ষেত্ৰত তেওঁলোকে নিজেই বজাৰত শ্বেয়াৰ বিক্ৰী কৰিব নোৱাৰে, কিয়নো গোটেই ব্যৱস্থাটো চোৱা চিতা কৰিবৰ বাবে আমাৰ ভাৰত চৰকাৰৰ এটা সংস্থা আছে আৰু সেই সংস্থাটোৰ নাম হ'ল SEBI, Securities and Exchange Board of India। ই ভাৰত চৰকাৰৰ এটা স্বতন্ত্ৰ সংস্থা, যি বিনিয়োগকাৰী বা ইনভেষ্টৰসকলকে আদি কৰি প্ৰতিটো কোম্পানীৰ কাম কাজৰ পৰা লৈ শ্বেয়াৰ মাৰ্কেটৰ পৰিচালনাৰ দায়িত্বও বহন কৰে। সেয়ে নিজৰ শ্বেয়াৰ বিক্ৰী কৰিবলৈ হ'লে যিকোনো কোম্পানীয়ে উপযুক্ত নথিপত্ৰ SEBIৰ ওচৰত দাখিল কৰিব লাগিব আৰু সকলো যদি SEBIৰ নিয়মৰ আধাৰত হয়, তেন্তে SEBIয়ে তেওঁলোকৰ শ্বেয়াৰ বিক্ৰী কৰিবলৈ অনুমতি দিব। ইয়াকে কয় IPO। এই IPOৰ কথাটো ভালদৰে বুজিব পাৰিলে শ্বেয়াৰ মাৰ্কেটৰ গোটেই বিষয়টো বুজিবলৈ আমাৰ বহু সহজ হ'ব। যেতিয়া IPO মানে ইনিচিয়েল পাব্লিক অফাৰিং আৰম্ভ হ'ব, তেতিয়া কোম্পানী এটাৰ ভেলুৱেশ্যন অনুসৰি কিমান টকাৰ শ্বেয়াৰ বিক্ৰী কৰিব সেইটো নিৰ্ধাৰণ কৰা হয়। কোম্পানীসমূহে এটা শ্বেয়াৰ বিক্ৰী নকৰে, তাৰ সলনি তেওঁলোকে এটা লট প্ৰস্তুত কৰে আৰু সেই অনুপাতে শ্বেয়াৰ বিক্ৰী কৰা হয়। বেলেগ বেলেগ কোম্পানীৰ বেলেগ বেলেগ লট চাইজ থাকে, মানে কাৰোবাৰ 50টা শ্বেয়াৰত এটা লট হয়, আকৌ কাৰোবাৰ 20টা শ্বেয়াৰতে এটা লট হয়। আমিবোৰে মূলধনৰ হিচাপত যিমান লট শ্বেয়াৰ ল'ব পাৰোঁ, সিমান লটৰ বাবে আবেদন কৰিব লাগিব। এতিয়া কথা হ'ল, আমি কাক আবেদন কৰিম? আমাৰ ভাৰতত SEBIৰ দ্বাৰা সঞ্চালিত হোৱা মূলতে দুটা এক্সচেঞ্জ আছে, NSE নেশ্যনেল ষ্টক এক্সচেঞ্জ, BSE বম্বে ষ্টক এক্সচেঞ্জ। কোম্পানীৰ আবেদনৰ ভিত্তিত এক্সচেঞ্জত তেওঁলোকৰ কোম্পানী লিষ্ট হয়। এই এক্সচেঞ্জসমূহে আকৌ ডাইৰেক্টলি আমাক শ্বেয়াৰ বিক্ৰী নকৰে, তাৰ বাবে তেওঁলোকে কিছুমান ব্ৰকাৰক নিয়োগ কৰে। আজিৰ দিনত যেনেদৰে এঞ্জেল ওৱান, জিৰ'ধা, আপষ্ট্ৰক ইত্যাদিৰ আমি এডভাৰটাইজ সঘনাই পাই থাকোঁ, এইসমূহ হৈছে ব্ৰকাৰ। আমি ব্ৰকাৰসকলৰ যোগেদি শ্বেয়াৰ কিনিব বা বেচিব পাৰোঁ। মানে আমাৰ যদি শ্বেয়াৰ কিনিবলৈ হয়, তেন্তে আমি ব্ৰকাৰৰ সহায়তহে কিনিব পাৰিম আৰু তেনেদৰে বিক্ৰী কৰিবলৈও আমাক ব্ৰকাৰ লাগিব। এই ব্ৰকাৰে আমাৰ হৈ NSEৰ পৰা শ্বেয়াৰ কিনিব আৰু বেচিব। আমি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিবলৈ বা ট্ৰেড কৰিবলৈ আমাক লাগিব এখন ডিমেট একাউণ্ট। আমি ইচ্ছা অনুসৰি ব্ৰকাৰ বাছি লৈ এই ডিমেট একাউণ্ট খুলিব পাৰোঁ। এই ডিমেট একাউণ্ট কি আৰু ইয়াক কেনেকৈ খুলিব পাৰি তাৰ বিষয়ে আমি অন্য এটা ভিডিঅ'ত আলোচনা কৰিম। যেতিয়াই আপুনি ডিমেট একাউণ্ট খুলি ল'ব, তাৰপিছত বৰ সহজভাৱে শ্বেয়াৰ কিনা বেচা কৰিব পাৰিব। প্ৰতিটো ব্ৰকাৰৰ মোবাইল এপ্লিকেশ্যনৰ জৰিয়তে এই কাম সহজতে কৰিব পাৰি। IPO লঞ্চ বা বিক্ৰী কৰা বজাৰখনক আমি প্ৰাইমাৰী মাৰ্কেট বুলি কওঁ। যিকোনো এটা কোম্পানীৰ IPO লঞ্চ হোৱাৰ সময়ত যদি আমি সেই কোম্পানীৰ শ্বেয়াৰ লওঁ আৰু পাছত যদি শ্বেয়াৰটো বিক্ৰী কৰিব বিচাৰোঁ, তেন্তে ব্ৰকাৰ NSE বা BSEয়ে আমাৰ শ্বেয়াৰৰ বাবদ আমাক পইচা নিদিয়ে। আমাক পইচা দিব অন্য এজন ক্ৰেতাই, যি আমি বেচিব বিচৰা শ্বেয়াৰটো আমি বেচিব বিচৰা মূল্যত কিনিবৰ বাবে ৰৈ আছে। ব্ৰকাৰ বা মাৰ্কেট যেনে NSE, BSE হ'ল ক্ৰেতা আৰু বিক্ৰেতাৰ মধ্যস্থতাকাৰী। এই বজাৰখন হ'ল এটা জিৰ' চাম গেম, মানে ইয়াত কোনো এজনৰ যদি লাভ হয়, তেন্তে আন কোনোবা এজনৰ লোকচান হোৱাটো খাটা। ব্ৰকাৰ NSE বা BSEয়ে আমাক দিয়া সুবিধাসমূহৰ বাবে এটা ফিজ লয় আৰু সেইটোকে কয় ব্ৰকাৰেজ ফি। IPOৰ প্ৰাইমাৰী মাৰ্কেটখনৰ বাহিৰেও আন এখন ছেকেণ্ডেৰী মাৰ্কেট আছে, য'ত পূৰ্বৰ শ্বেয়াৰসমূহ আমি কিনা বেচা কৰিব পাৰোঁ। পুৰণা যিকোনো শ্বেয়াৰ আমি এই একে পদ্ধতিৰে মানে ব্ৰকাৰৰ সহায়তে কিনা বেচা কৰিব পাৰোঁ। মাৰ্কেটত এই শ্বেয়াৰ ক্ৰয় বিক্ৰয়ৰ এটা নিৰ্দিষ্ট সময় আছে। সোমবাৰৰ পৰা শুকুৰবাৰলৈ পুৱা 9:15ৰ পৰা আবেলি 3:30লৈকে সেই সময় নিৰ্ধাৰণ কৰা হৈছে। আমি এতিয়ালৈকে আলোচনা কৰিলোঁ IPO কি, SEBI কি আৰু তাৰ কৰ্মপ্ৰণালী কেনেকুৱা, NSE আৰু BSE কি, ব্ৰকাৰে কেনেদৰে কাম কৰে আৰু প্ৰাইমাৰী আৰু ছেকেণ্ডেৰী মাৰ্কেট কি। আগলৈ আমি শ্বেয়াৰ আৰু ষ্টক মাৰ্কেটৰ লগত সংগতি ৰাখি আমাৰ দৰে সাধাৰণ মানুহে বুজিব পৰাকৈ এনেধৰণৰ ভিডিঅ' আপোনালোকৰ ওচৰলৈ আনিবলৈ চেষ্টা কৰিম। আজিৰ প্ৰতিবেদন ইয়াতে সামৰিছোঁ। ইমান পৰে ভিডিঅ'টো চাই আপোনাৰ বহুমূলীয়া সময়খিনি অতিবাহিত কৰাৰ বাবে আপোনাক বহুত ধন্যবাদ। আপুনি যদি ভিডিঅ'টো চাই ভাল পালে, তেন্তে ভিডিঅ'টো লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰে যেন। ধন্যবাদ।